হেল্লো নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গিয়া হোম। চ' বন্ধুসকল, মই আজি আছোঁ ডেকাচাং মাজুলীত। আছে যিখন ডেকাচাং, কি ধুনীয়া, চাই লওক। সেইখন ৰিজৰ্ট হয়, ইয়াত থাকিব পাৰিব আপোনালোকে। সেইখন এখন ব্ৰহ্মপুত্ৰ এৰিয়া, কিবা সুতি এটা, কি কয় নামটো ভালকৈ নাজানো, তাৰ কাষতে আছে। সোমাই আহি এইটো গেটটো, প্ৰথম গেটৰ তলেদি প্ৰথম সোমাই এইখন পাব আপোনালোকে। সেইফালে সোমাই আহি তাৰপৰা এইটোৱে ফ্ৰণ্ট হয় মেইন হেৰিটো, চাংঘৰটাই পৰে। মানে আপোনালোকে ইয়াত ধৰক গৰম দিন বা ঠাণ্ডা দিনত থাকি ইয়াত বহুত ভাল লাগিব। গৰম দিনত বেছি ভাল লাগিব, যাতে নদীখন চেজে ছাইডত হাৱা মাৰি থাকিব। বেলেগ বিশেষ তেনেকুৱা চাবলগীয়া একো নাই, ইয়াতে থাকিব পাৰে, থকা ব্যৱস্থা আছে, খানা পিনা চব পাই যায়, আৰু ইয়াতে কেম্প কৰিব পাৰে। আৰু কিছুমান মাজুলী মূৰ্তি কিছুমান আছে সত্ৰৰ, ভালকৈ কি নাজানো, সেইবিলাক দেখিছে কেম্প, ৰাতি থাকিব পাৰে। নাইট বনফায়াৰ চনফায়াৰ চব হয় ইয়াত, পাৰ্টি চাৰ্টি হয় কেতিয়াবা কেতিয়াবা মাজে মাজে। আৰু চাবলগীয়া সিমানেই, বিশেষ মই বেক ছাইডলৈ নাযাওঁ, বিশেষ ফ্ৰণ্টতে দেখুৱাইছোঁ। আৰু বহুত ডাঙৰ হয় জেগাটো, আহিব পাৰে চাব পাৰে ফটো চটো শ্বুট কৰিবৰ কাৰণে। ইমানেই আৰু আছিলে আজি ভিডিঅ'টো। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি মোক জনাব কেনেকুৱা লাগিলে। আৰু এয়াই হৈছে ডেকাচ। আৰু লগতে মই কৈ দিছোঁ, ইয়াত সোমালে কোনো ধৰণৰ পাছ বা টিকট ল'ব নালাগে। আৰু এয়াই হৈছে ডেকাচাং, মই হৈছোঁ ডেকাচাং।